পথাৰত নিজে নিজেই চলি আছে এখন ট্ৰেক্টৰ। ট্ৰেক্টৰ চলাওঁতা কোনো নাই। পিছে এইখন ট্ৰেক্টৰ এনেকৈয়ে আপোনা আপুনি চলিছে বুলি ভুল নুবুজিব। এতিয়া চাওক এইজন যুৱকক। দুলিয়াজানৰ দিল্লী পাব্লিক স্কুলৰ দশম শ্ৰেণীৰ ছাত্ৰ অয়ন। অয়নে এই ট্ৰেক্টৰ চলাইছে ৰিমট কণ্ট্ৰলৰ সহায়ত। মাত্ৰ দুদিন পূৰ্বে ছ'চিয়েল মিডিয়াত অয়নৰ এই ব্যতিক্ৰমী প্ৰতিভা পোহৰলৈ অহাৰ পিছতেই বিভিন্নজনে অয়নৰ বিষয়ে জানিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে। দুলিয়াজানৰ নাওহলীয়া মাজগাঁৱৰ হিৰণ গগৈ আৰু জুৰি গগৈৰ পুত্ৰ অয়ন গগৈয়ে এতিয়া ৰিমট কণ্ট্ৰলত চলোৱা পাৱাৰ টিলাৰৰ লগতে বহুকেইটা ইলেক্ট্ৰনিক সামগ্ৰী নিজা চিন্তাৰেই সাজি উলিয়াইছে। অয়নে ক'ব খোজে, প্ৰখৰ ৰ'দত পথাৰত কৃষকে যাতে পাৱাৰ টিলাৰ চলাই ভাগৰি পৰিবলগীয়া নহয় আৰু কোনো বিশেষভাৱে সক্ষম লোকেও যদি পাৱাৰ টিলাৰ চলাব খোজে তেনেহ'লে এই উদ্ভাৱনে সহায় কৰিব তেওঁলোকক। কৃষকৰ পথাৰত বোকা পানী খচি যিকণ কষ্ট কৰিব লগা হয় হয়তো তেওঁলোকে ছাঁত বহি লৈ পথাৰৰ হাল বোৱা কামখিনি সহজ কৰি তুলিব পাৰিব, সেইটোলৈ মই আশা কৰিছোঁ। অয়নে কেৱল ৰিমট কণ্ট্ৰলত চলা পাৱাৰ টিলাৰেই নহয়, বজাৰত উপলব্ধ ড্ৰোনো সাজি উলিয়াইছে। প্ৰস্তুত কৰিছে মেচিনৰ দ্বাৰা কুকুৰা কণীৰ পোৱালি জন্ম দিয়া যন্ত্ৰ। ইটোৰ পিছত সিটো উদ্ভাৱনেৰে চমক দেখুৱাবলৈ সক্ষম হোৱা অয়নে লাভ কৰিছে বহু বটা বাহনো। এতিয়া অয়নে সৌৰ শক্তিৰ সহায়ত পাৱাৰ টিলাৰ অথবা ট্ৰেক্টৰ চলাব পাৰি নেকি সেই বিষয়ে অধ্যয়ন অব্যাহত ৰাখিছে। দুলিয়াজানৰ পৰা পবিত্ৰ বৰঠাকুৰ, DY 365।